নমস্কাৰ ৰাইজ, সুপ্ৰভাত। আৰু এতিয়া ৰাতিপুৱাই উঠিয়ে বেলেগ কাম কৰোঁ বা নকৰোঁ সেইটো পিছৰ কথা। বিচনাখন আগতে পাৰি ল'ব লাগিব, যিহেতু বিচনাখন পাৰি নল'লে বেলেগ একো কাম নোহোৱা যেন লাগে। আৰু ৰাতিপুৱাই উঠিয়ে মোৰ পেটত পৰিবলগীয়া ঔষধটোৱে হৈছে গেছৰ, আৰু এইটো এতিয়া খাব লাগিব, নহ'লে একদম নোৱাৰোঁ চলিব। খাই মেলি চাহ পানীও খালোঁ, খাই এতিয়া মেচিনত বহিম বুলি কামত লাগিব ল'লোঁ। আৰু এতিয়া পটি কাটি আছোঁ এনেদৰে, আৰু মেখেলাখনো একেলগে চিলাই ল'ব লাগিব। মানে কি, মেচিনত বহিবৰো মন নাই আচলতে, সেইবাবে বহাই নাছিলোঁ। এয়া দুপৰীয়া চাহ, দুপৰীয়া অলপমান যদি গাখীৰ দিয়া চাহ নাখাওঁ একদম মূৰটো খুব বিষায় আচলতে, সেইবাবে খাব লাগে। আৰু এয়া দিনৰ বাবে চব্জি মায়ে কাটি থৈছে, আৰু আজি যিহেতু ৰুটি খাম, এয়া ৰুটিও হৈ গ'ল। এতিয়া খাই মেলি উঠি এতিয়া সন্ধিয়া, আৰু সন্ধিয়া গুড় দিয়া কেইটামান নাৰিকলৰ লাড়ু বনাওঁ বুলি ভাবিলোঁ ময়ে। যিহেতু চেনিতকৈ গুড় দিলে লাড়ু খাই বেছি ভাল পাওঁ, সেইবাবে বনাই লওঁ। এয়া হৈ গ'ল লাড়ু, আৰু এয়াই আছিল আজি মোৰ মিনি ব্লগটো।